প্ৰথমতে আপোনালোক সকলোকে মই ধন্যবাদো দিছোঁ আৰু নমস্কাৰ দিছোঁ। আজি আন্তৰ্জাতিক নাৰী দিৱস। এই নাৰী দিৱসত আমি আচলতে আমাৰ ঘৰত কাম কৰা যিখিনি সহায়কাৰী বাইদেউ আছে, আই মাতৃ আছে, তেওঁলোকক আমি সম্বৰ্ধনা অনুষ্ঠান এটা ইয়াত পাতিছোঁ। ইয়াতে 35 গৰাকী কাম কৰা মহিলা আছে, তেওঁলোকে ঘৰে ঘৰে কাম কৰে। আমি ইতিমধ্যে আমাৰ গ্ৰুপবিলাকত দিছিলোঁ যে যোন আহে, আৰু বেছি আহিলেও আমাৰ একো কথা নাই। আৰু লগতে তেওঁলোকক সম্বৰ্ধনা এইকাৰণেই দিব লাগে যে সমাজত আমি বাহিৰলৈ ওলোৱাৰ আঁৰত সেই মহিলাখিনি থাকে। সেইকাৰণে তেওঁলোকক যদি আমি এই সমাজ ব্যৱস্থাটো উন্নত কৰিবলৈ হ'লে, আমাৰ সন্তানহঁতক আমি যদি সমাজৰ প্ৰতি দায়বদ্ধকৈ বনাব লাগে, তেতিয়াহ'লে আমি কিন্তু এই কাম কৰা বাইখিনিক আমাৰ ঘৰৰ সমস্ত কাম কৰি পেলাই আমাক বাহিৰলৈ ওলোৱা উন্নতি প্ৰগতিৰ পথত ওলোৱা মানুহখিনিক কিন্তু আমি সন্মান কৰিবই লাগিব আৰু আমাৰ সন্তানেও শিকিব লাগিব। গতিকে মানে মোৰ বোধেৰে যোৱা বছৰো আমি পাতিছোঁ, যোৱা বছৰ আমি 55 গৰাকী মহিলাক আমি সম্বৰ্ধনা জনাইছিলোঁ। আজি এতিয়া 35 জন আছে, 35-40 জন আছে, বাকী আমাৰ ওচৰৰে নেইবাৰখিনি আছে। আৰু আজি আমি ই শ্ৰম কাৰ্ড যিখন চৰকাৰে দিছে, ফ্ৰীতে দিছে, কিন্তু বহু মহিলাই তালৈকে যাই ঢুকিয়ে নাপায় যে কি কৰিব লাগিব। গতিকে আমি আজি যিসকল মহিলা আহিছে তেওঁলোককো ই শ্ৰম কাৰ্ডখন বিনামূলীয়াকৈ কেনেকৈ বনাব লাগে, য'ত নহওক বনাব লাগে, সেইখিনিৰ কাৰণে আমি মানে মানুহ ঠিক কৰি দিছোঁ, যে এটা মানে অনুষ্ঠান প্ৰতিষ্ঠান ঠিক কৰি দিছোঁ। তাৰোপৰি আমি তেওঁলোকক অকণমান চাহ মিঠাইৰে আপ্যায়ন কৰিম বুলি ভাবিছোঁ। আৰু তেওঁলোকৰ কাৰণে সৰু সৰু কিছুমান ঘৰত প্ৰয়োজনীয় কিছুমান উপহাৰ তেওঁলোকৰ কাৰণে আনিছোঁ। মোৰ এটাই মেছেজ আপোনালোকে দিয়ক যে সমগ্ৰ অসমৰ লগতে ভাৰতবাসীয়ে যাতে এই কাম কৰা মহিলাখিনিক, যে কাম কৰা মহিলাখিনিক বহুত ধৰণৰ দুৰ্ব্যৱহাৰ মানুহে কৰে, মালিকনীবিলাকে কৰে, বা আমিও খংটোৰ উৰহীৰ গছৰ হেৰি ভাঙি পেলাই আমি তেওঁলোকৰ ওপৰতে কেতিয়াবা আমি কৰোঁ। গতিকে আমি যেতিয়া সন্মান দিয়া কৰিম, তেওঁলোকৰ মনত কিছুমান ভয় শংকাবোৰ আঁতৰি যাব, আৰু তেওঁলোকৰ যিবিলাক কেতিয়াবা অভাৱতে স্বভাৱ নষ্ট হয় বুলি কয়, সেই যিটো মানসিকতা, সেইবিলাকৰো মানে উন্নতি হ'ব। কিয়নো অভাৱ হোৱা কথাখিনি যেতিয়া সন্মানিত এজন ব্যক্তিয়ে ক'ব ন, যে বাইদেউ মোৰ বৰ দিগদাৰ হৈছে, কিন্তু তেতিয়া কি হয়, আমি তেওঁলোকক অলপ সহায় কৰিব পাৰিম। নহ'লে তেওঁলোকক বহুতেই কয় যে হাত লৰ, অমুক তমুক, আচলতে এনেকুৱা ধৰণৰ কোনো ধৰণৰ কথা থাকিব নালাগে। যেতিয়া আমি সন্মান দিয়া কৰিম, আমাৰ ঘৰখনৰ প্ৰতি তেওঁৰ সন্মান বাঢ়িব আৰু দায়বদ্ধতা বাঢ়িব। এই দায়বদ্ধতা বঢ়োৱাৰ কাৰণে মই আচলতে এই অনুষ্ঠানবিলাক আৰম্ভ কৰিছোঁ, যাতে তেওঁলোকৰো মনত নাৰী, কোন নাৰী, এনেকুৱা পৃথিৱীত নাৰী আছে যি নাৰীয়ে সন্মান নিবিচাৰে। গতিকে সন্মান বিচৰা নাৰীখিনিক, সন্মান বিচৰা মানে কি, ময়ো বিচাৰোঁ, মোৰ লগতে তেওঁলোকেও চাগে বিচাৰে, কিন্তু জীৱনত কেতিয়াও এখন গামোচা সামাজিকভাৱে তেওঁলোকে পিন্ধি নাপায়। গতিকে মই এই এটা প্ৰয়াস কৰিছোঁ যাতে তেওঁলোককো, অকল ঘৰৰ কাম কৰিলে নহ'ব, তেওঁলোককো যাতে আমি ন্যূনতম সন্মানখিনি বছৰত এটা দিনত হ'লেও দিওঁ, সদায় দিব লাগে, সদায় নিদিলেও কমচে কম বছৰত এটা দিন দি পেলাই তেওঁলোকৰ মানসিকভাৱে তেওঁলোকক আমি যে আছোঁ, আমি যে মানৱ সমাজ, সভ্যতা সমাজ সংস্কৃতিৰ কথা কৈ থাকোঁ, সেই সভ্যতা সংস্কৃতিখিনি জগাই ৰাখিবলৈ হ'লে আমি সকলো মানুহক যে সমান দেখিব লাগিব, ভেদাভেদ পাহৰিব লাগিব, এইখিনি কথাকে প্ৰতিপন্ন কৰিবলৈ মই এই অনুষ্ঠানটো আয়োজন কৰিছোঁ। আচলতে কি হয়, বেলেগ কথা একো আঁৰত নাই। আচলতে আমি যোৱাবাৰ নীলপৱন বৰুৱা দাৰ ঘৰত আমি কৰিছিলোঁ, তেখেতৰ স্বনামধন্য শিল্পী, তেখেতৰ গা বেয়া, প্লাছ তাতে তেওঁলোকৰ কাৰণে এটা সেই কিবা কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে, গতিকে তাত আমি পাতিব নোৱাৰোঁ। নামঘৰত যিহেতু মহিলা, নামঘৰত আমাৰ অলপ খালী আছে, নামঘৰত গ'লে আপোনালোকে জানে আমাৰ বহুতখিনি অসুবিধা থাকে, নাৰীজনিত অসুবিধা, গতিকে আমি তাতো কৰিব নোৱাৰোঁ। আৰু যিকোনো এটা যদি দূৰ জেগাত যাওঁ, তেতিয়াহ'লে এই মহিলাখিনিক, যিহেতু মই এই অঞ্চলটো বিচাৰিছোঁ, গতিকে তেওঁলোকো যোৱাত দিগদাৰ হয়। আৰু টকা পইচাৰ কথাও থাকে যে এটা অনুষ্ঠান পাতিবলৈ হ'লে কিমানখিনি পইচা লাগে। এতিয়া মোৰ ঘৰৰে চোতালখন ফ্ৰী, ঘৰৰে চকীবোৰ ফ্ৰী, বা যিখিনি মই ব্যৱস্থা কৰিছোঁ সেইখিনিও মই মোৰ ফালৰ পৰা এটা মানে মানৱতাৰ কাৰণে মই আগুৱাই দিছোঁ। গতিকে সেইকাৰণে ঘৰত পাতিছোঁ, বিশেষ উদ্দেশ্য নাই, ইয়াত পাতিছোঁ, ঘৰৰো কাম হৈ আছে, নিজৰো মানে মনৰ হেৰিখিনি হৈ আছে। ইয়াতে আচলতে সহযোগ বুলি ক'লে, আন্তৰ্জাতিক নাৰী দিৱস আমাৰ ভাৰত তিব্বত সহযোগ মঞ্চ, আমাৰ মাৰ্গদৰ্শক ইন্দ্ৰেশজী, তেখেতৰ ছত্ৰছায়াতে আমি এই কামসমূহ কৰিছোঁ। কিন্তু আমাৰ ভাৰত তিব্বতো এইটো কাম আৰম্ভ কৰা নাছিল, নাৰী দিৱসটো। কিন্তু মই যোৱা বছৰৰ পৰা ভাবিছোঁ যে নাৰী হৈ যদি নাৰীৰ এটা অনুষ্ঠান আমি মানে আৰম্ভ নকৰোঁ, আজি মই আৰম্ভ কৰা কামটোৱে এদিন হয়তো বিশ্বজুৰি খ্যাত হ'ব বা স্থান পাব, আৰু সেই মহিলাখিনি যেতিয়া সন্মানিত হ'ব, তেতিয়া কোনো ধৰণৰ পীড়িত শোষিত নাথাকিব, আৰু শোষিত পীড়িত যেতিয়া নাথাকিব, সমাজখন ইয়াতকৈ আৰু সৰ্বাংগ সুন্দৰ সমাজ কোনো উপহাৰ দিব নোৱাৰিব।
এইটোৱে কথা। ধন্যবাদ।